Namaskar Bondhokal, Assam Farming YouTube channel, Abnokal Swagaram Jonaisu, Aru Aziata video Loi Ahisumonoton video, Jot Mane Ruler System of Farm Corisle, a ruler system of the case hoy, Mane two step Manuda Dukap Dukopiako Zibla Boiler Pump, to Luhar Pamot, or Luhamana Luharo Zitu case Bonailoigini, Logote Hexa jali, to Hey to Kaneke Bonai, Aru Logote Mana Kaneke Blade Con Logabola get a lot. Jitu মানে মলটো হয় সেই মলটো যাতে সুচি লৈ আনে গুটে মলটো আৰু মানে অলপো নথৱাকৈ তো হে হেখিনি প্ৰসেসটো মানে কেনেকে বনাব লাগে কিমান বহল হ'ব লাগে কিমান দিখল হ'ব লাগে আৰু কেনে ধৰণে মানে এটো কৰিলে ভাল বা কি প্ৰবলেম আছে এইবিলাকত এটো ফাৰ্ম কৰিলে তো হে গুটেখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আপোনালোকে চাই থাকিব মোৰ এই ভিডিওটো প্ৰথম পৰা শেষলৈকে বন্ধুসকল দেখিছে আপোনালোকে এই যিটো কেজ হয় এই কেজ এনেকুৱা কেজ আপোনাৰ এইখন যিখন ফাৰ্ম হয় এই ফাৰ্মখনৰ বহুত কেটা আছে আপোনাৰ ইয়াতে কমছে কম 22 টা মান আপোনাৰ কেজ আছে জোট মানে টু স্টেপ মানে দুটা স্টেপ কৰি কিনি আপোনাৰ ফাৰ্ম কৰে আজি এটা বয়লাৰ নাই অলৰেডি বয়লাৰ খিনি লিফটিং হৈ গৈছে বয়লাৰ শেষ হৈ গৈছে এতিয়া মানে এটা সাবসিকুন চলি আছে সাফা কৰাৰ পিছত আপোনাৰ 10 15 দিন ৰখাৰ পিছত আকৌ আপোনাৰ বয়লাৰ মুৰ্গী দিব তো এতিয়া কথা হ'ল কি আমি এই জিতখন আমাৰ কেজটো হয় এই কেজটো কেনেকে বনাব লাগে কিমান বহল হ'ব লাগে সক এই কেজটো আপোনাৰ 4 ফুট কৈ বহল কৰিছে 4 ফুট আৰু জিতু হয় গুটে সাইটা খুটা সাৰি ফলে আপনা লোহাৰ দি দিব লাগিব মানে জিতু লোহাৰ পাতি হয় হেতু দিয়ে আৰু হেতু স্ট্যান্ডটো বনাই লব লাগিব আৰু বহলটো কিন্তু 4 ফুট আৰু আপনা জিতু তলৰ পৰা মাটিৰ পৰা জিতু আছে দেখিছে আপনা এটো মাটিৰ পৰা খুব বেছি আপনা 1.5 ফুট মান আছে 1.5 ফুট মান গেপ থকাৰ পিছত এটা স্টেপ বনাইছে মানে এটা এটো স্ট্যান্ড বনাইছে বনাই কিনি ইয়াত এবু হেক্সা জালি লগাই দিছে হেক্সা জালি লগাব লাগিব আৰু আপোনাৰ এই মাজত যিখন আপোনাৰ হেক্সা জালিখন বহিব ইয়াত হেইখনত আপোনাৰ ইয়াতে পাটি লগাই দিছে কিন্তু এটো অলপ হেৰেঙা হল মানে পাটিটো তেখেতে জনাইছে যে আৰু অলপ ঘন ঘনকে দিলে ভাল হয় আপোনাৰ 4 ফুটত তেখেতে 3 ডাল হে আপোনাৰ লোহাৰ পাটি লগাইছে তেখেতে কৈছে যে ইয়াত যদি 5 ডাল মান লগাব পাৰিলো হয় তেতিয়া হলে মানে আৰু অলপ মানে ভাল হল এটা লুজ হৈ যায় মানে বস্তুটো লুজ হৈ যেতিয়া যায় গলে মানে ইয়াত যেতিয়া বয়লাৰটো ইয়াত ওয়েট বয়লাৰটো ডাঙৰ হৈ যোৱাৰ পিছত যেনেকে থিয় হ'ব তেতিয়া মানে এই মাটি এইখনত যিখন পলিথিন লগোৱা আছে সেই পলিথিনখনত মানে গুটু লাগি ধৰে তো হে গটিকে মানে অলপ ঘনকে দিব লাগে বুলি কৈছে তেখেত লোকে এতিয়া ঘনকে দিব মানে এতিয়া অলপ হে কাৰণে মেৰামতি কৰিব আৰু লগতে যিখন এইখন দেখিছে আপোনালোকে দুটা খাপ বনালে এটো এটা তাৰ মানে এটা 1.5 ফুটৰ পৰা এটা স্টেপ বনালে তাৰ পিছতে আত আপোনাৰ 2 ফুট 1.5 ফুট ৰাখিছে খুব বেছি সক আপোনালোকে 1.5 ফুট গেপৰ পিছত আৰু এটা স্টেপ বনাই দিলে কিন্তু তিনটা নাই বনা দুটাই বনাইছে এই স্টেপ যেতিয়া বনাই দিলে এটো স্টেপ বনোৱাৰ পিছত যেহেতু আপোনাৰ ওপৰত থকা মানে মুৰ্গীখিনি এই যিখিনি ওপৰত হ'ব ওপৰ স্টেপত থকা মুৰ্গীখিনি যেটো গু হয় মানে যেটো মল হয় সেই মলটো যাতে তলৰ মুৰ্গীখিনি গাত নপৰে তো সেই কাৰণে এতিয়া কি হ'ল ইয়াত ৰুলাৰ সিস্টেম লগাব লাগি হয় ৰুলাৰ মানে যেটো পলিথিন বা ইয়াত লগাই মানে এইখন পলিথিনখন দেখিছে তো ইয়াত লগাব লাগিব যত মানে মুৰ্গীটোৱে পায়খানা কৰি দিয়া লগে এইখনত পৰিব আৰু এইখন হ'ল আপোনাৰ ইয়াত হ্যান্ডেল থাকে এই হ্যান্ডেলটো লোহাৰ হ্যান্ডেলটো ঘুৰাই আপোনাৰ গুটো হে কৰি দিয়ে আৰু তাৰ পিছত মানে ইয়াতে কি হ'ল ইয়াত একচুয়ালি বিয়াৰিং লগাব লাগে আৰু তেখেত লগে বিয়াৰিং লগোৱা নাই ইয়াতে কি হ'ল ওয়াসাৰ লগাই থৈছে মানে এনেকে পাটিত এনেকে ফুটা এটা কৰি ললে কৰি কিনি এটা লোহাৰ ডাল ভৰাই তাৰ ওপৰত এটা ৰিং মানে যেটো পাইপ লোহাৰ ভৰাই দিছে ভৰাই মেলি এফালে ডাল ভৰাইছে আৰু ইয়াত দেখি চাওক আপোনালোকে এইটো সাইডত এইখনটো যেটো মুৰত একদম লাষ্টৰ এখন এনেকে এফালেও আপোনাৰ এইটো সাইডও সেম আপোনাৰ এনেকে কৰি ৰাখি দিছে দেখিছেনে এটো সক পাইপেটাল তো ইয়াত মানে এইখন যিখন পলিথিনখন হয় সেই পলিথিনখন আপোনাৰ এনেকৈ ঘুৰাই দিছে দুখন দিবলগী আছে মানে একেখনকে মানে এনে পাক ঘুৰাই দিছে ইয়াৰ পৰা একদম হাই মূৰলৈকে এটো 20 ফুট আছে দেখলটো আৰু যেতিয়া মানে এইফালে যেতিয়া হ্যান্ডেলটো এনেকৈ ঘুৰাব হ্যান্ডেল দি কিনি ঘুৰালে মানে এই যেটো পাইপ হয় এটো ঘুৰি যাব এই ঘুৰি যোৱাৰ লগে মানে আপোনাৰ যিখিনি মল হয় মুৰ্গীৰ মলখিনি ইয়াৰ ওপৰৰ পৰা আৰামছে মানে জিমানখিনি থাকে আৰু আহিখিনি ইয়াত পৰি যাব ইয়াত কিবা এটা আপুনি বস্তা পাতি বা কিবা আপুনি ড্রাম পাতি বা যিকোনো এটা বস্তু পাতি কিনি ইয়াত থৈ দিলে আপোনাৰ গুটেখিনি গু ইয়াতে পৰি যাব আৰু আৰামছে গৈ আপুনি লৈ যাব পাৰে আৰু লগতে বহুতে মোক কয় যে মানে আৰু এটা কথা গুখিনি একেবাৰে যাতে লাগি নহয় ইয়াত অকম মানো তেতিয়া হলে আমি কি কৰিব লাগে ইয়াত দেখিছে ওপৰ তেখেতলোকে ইয়াত এইটো যেটো আমাৰ স্টেপটো বনোৱাৰ যেটো ৰড হয় এই ৰডটো আছে তাৰ তলফালে এখন হেৰি আছে প্লাষ্টিকখন পলিথিনখন দেখিছে ইয়াত যত মানে মলটো পৰিব তাৰ পিছত তলত এখন ব্লেড লগাই দিছে blade mane ki aru eteneke eta lohar mane enuka pati esora logai dise ekhon pati esora eneke tolofale dibo lagibo eneke dekhise yar kath mailose kath mari kini ekhon ene direct jodi apunaloke welding kori dia tatapi to bhalei hobo tetia to hekhon logua bisor ki hoy apuna eta gurai dia mane ekhone holop pressure to dia mane ekhone eneke hobo mane bostu to jetia eneke ghurabo ghura loge loge mane yar bostu to e tolofale mane mol to lagi nor hore mane yar e tolofale yar pora to gusi gole eneke yar poile junkhini no poile e tolot thoka blade to mane e blade to lagi kini efale pori jay mane mol to gompale efale pa eneke upore ghuri ahile ghuri howa pisot yar jetia apunar lagile he lagi thoka khini e pori jay olopur ekhane na jay mane to he teneke bibostha koi loise etal mo apunalok dekhai disu etal keneke apunar ghurai dia ei sob eneke ghurai dise যেতিয়া এফাল পা আহিখিনি এই সক এনেকে মল বিলাক আহিখিনি এনেকে যদি পৰি গৈছে না এবিলাক পৰি যোৱাৰ পিছত এনেকে হ্যান্ডেল দিখিনি ঘুৰাই দিছে সব এনেকে মই ঘুৰাই দেখাছো আপোনাক এনেকে ঘুৰাই দিছে তাৰ পিছতে আপোনাৰ এই তলৰ ফালে যিখন ব্লেড আছে হেত সুস খাই যায় মানে হাসা খাই যায় আৰু যিমানখিনি থাকে অলপ মানুহ মানে ইফালে গুছি না যায়গে মানে সব লাগি না থাকে মানে সব পৰি যায় ইয়াত তো হেতু সিস্টেম কৰিখিনি কৰি আছে কিন্তু এটা কথা আপোনালোকে এই যিখিনি স্টেপ বনাইছে স্টেপ খিনিত আপোনালোকে মানে ম্যানুয়াল ডিংকার দিলে লাভ নহব মানে অটো ডিংকার দিব লাগিব অটো ডিংকার দিব লাগে আৰু অটো ডিংকাৰ দিলে মানে কি হয় আপোনাৰ পানী মানে সুবিধাটো কি হয় আপোনাৰ আপুনি গৈ গৈ ইয়াত পানী দি থাকিব নালাগে ম্যানুয়াল ডিংকাৰ পানী দিব লাগে আৰু ইয়াত খাড়া হৈ ৰখি থাকিব মানে খাড়া হৈ নাথাকে মানে ইয়াত আপুনি খাড়া কৰি থবলে মানে আপোনাৰ যেটো ম্যানুয়াল ডিংকাৰ হয় অসুবিধা হয় হেকানে অটো ডিংকাৰ দিব লাগে আৰু লগতে আপুনি বাৰে বাৰে গইখিনি উঠি ম্যানুয়াল ডিংকাৰ হলে মানে আপুনি দিবলৈ অসুবিধা হয় আৰু এটা ইয়াত কি হয় সাং ফাৰ্মিং এনেকুৱা কে সিস্টেম কইলে আপোনাৰ এটা মুৰ্গী কাৰণে আপোনাৰ 9 ইঞ্চি হে জায়গা লাগে মানে আৰু যেহেতু এটো 20 ফুট আছে 20 বাই মানে এটো 4 ফুট 80 ফুট আছে 80 স্কয়াৰ ফুট তাতে মানে 90 টা মান আপোনাৰ মুৰ্গী ধৰিব মানে এটা কেজত 90 টা 100 টা এনেকুৱা ধৰিব 90 টা ধৰিব আৰু ম্যাক্সিমাম ধৰক তাৰ পিছত দুটা কেছ দেখিছেন 9 9 18 180 টা তো এনেকৈ ইয়াত 25 টা মান আছে কেছ এই 25 টা কেজত মানে তেনেকৈ কৰি কিনি আমাৰ 25 মানে 50 টা কেজ ধৰক আৰু তো এটা হৰু জায়গাতে মানে দুখলপিয়া কৰি বনাই কিনি মানে ডাবল ডাবল কে আপোনালোকে পুহিব পাৰে তো এনেকৈ বনাই প্ৰচেছটো হল এনেকৈ বনোৱা তো আপোনালোকে যদি কেৰিমাকে নিজে বনাব বিচাৰে তেতিয়া হলে এটো শক মই দেখাই দিছো আপোনালোকক ইয়াতে আপোনাৰ স্টেপ 2 আপোনাৰ খুব বেছিকে বেছি আপোনাৰ বেছি হাইট নহয় 4 ফুট উখ কৰিছে মাটিৰ পৰা নে 4 ফুট 4.5 ফুট উখ কৰিছে আৰু একদম মাটিৰ পৰা 1.5 ফুট মান উখ কৰি কিনি 1.5 ফুট পৰাই নাই কিন্তু তলৰ ইটা দি দিছে কাৰণে উখ হৈ গৈছে আপোনাৰ এই 1 ফুট মান কৰিছে 1 ফুট মানৰ ওপৰত এটা স্টেপ বনাইছে তাৰ পিছত আকৌ 1.5 ফুট মানৰ পিছত এটা স্টেপ বনাব লাগে এটো দেখিলে তো তেনেকৈ বনাই লওক আপোনালোকে আৰু আশা কৰো যি হকলে মানে এনেকা কেছ বয়লাৰ ফাৰ্ম বনাম বুলি ভাবি আছিলে বা মোৰ ভিডিও চাই বা কেছ বয়লাৰ ফাৰ্ম কেনেকে বনাব লাগে কেনেকে কি কৰিব লাগে হেতু জানিব বিচাৰিছিল তেখেত লোকে আশা কৰো মই এই ভিডিওটোৰ পৰা যথেষ্টখিনি উপকৃত হ'ব আৰু যদি ভাল লাগিলে আপোনালোকে মোৰ এই ভিডিওটো অনুগ্ৰহ কৰি লাইক কৰি দিব ধন্যবাদ